4,40,000 টকা আৰু এই গোটেই গাড়ীখিনিৰ ভিতৰত যদি আপোনালোকৰ যদি এখন গাড়ী যদি পছন্দ হৈছে নমস্কাৰ স্বাগতম নতুন এটা ভিডিঅলৈ বৰ্তমান মই আছোঁ নগাঁও ষ্টেডিয়াম মাৰ্কেটত আৰু ষ্টেডিয়াম মাৰ্কেটত এটা ধুনীয়া পাৰ্কিং আছে আৰু মই আপোনালোকক এই কমাৰ্চিয়েল গাড়ী পাৰ্কিংটোলৈ আপোনালোকক লৈ আহিছোঁ আৰু এই পাৰ্কিংটোৰ ভিতৰৰ পৰা আপোনালোকে আপোনালোকৰ ঘৰলৈ এখন কমাৰ্চিয়েল গাড়ী লৈ যাব পাৰিব তো বলক মই আপোনালোকক কমাৰ্চিয়েল গাড়ীখিনি ডিটেইলছ দিম লগতে এই কমাৰ্চিয়েল গাড়ীখিনি যে আপোনালোকে ইয়াৰ পৰা নিব ৰিফাইনেন্স হ'বনে নহয় বা আপোনালোকে ৱাৰেণ্টি গেৰাণ্টি পাবনে নাপায় গোটেই তথ্যখিনি আপোনালোকক দিবৰ কাৰণে চেষ্টা কৰিম আৰু আপোনালোক আহক এই নগাঁৱৰ ষ্টেডিয়াম মাৰ্কেটত থকা নেহাকা বজাৰৰ পাৰ্কিঙলৈ আহক তো আপোনালোকে দেখা পাইছে ধুনীয়া ধুনীয়া কমাৰ্চিয়েল কেৰিং ট্ৰাক আছে টাটা মোবাইল আছে বলেৰো পিকআপ আছে বলেৰো আপোনাৰ এক্সট্ৰা ষ্ট্ৰং আছে বলেৰো কেম্পাৰ আছে টাটা যোদ্ধা আছে নেহাকা বজাৰ পাৰ্কিঙলৈ আহক আপোনালোকৰ ঘৰলৈ এখন কমাৰ্চিয়েল কেৰিং গাড়ী লৈ যাওক আৰু মোৰ লগত আছে নেহাকা বজাৰৰ চেলিমদা আছে চেলিমদা নমস্কাৰ নমস্কাৰ তো বৰ্তমান আপোনালোকৰ তাত মই যিকেইখন কেৰিং গাড়ী দেখা পালোঁ বলেৰো পিকআপৰ পৰা আদি কৰি টাটা মোবাইললৈকে বা আপোনাৰ ট্ৰেভেলাৰলৈকে ৰাখিছে এই গাড়ীখিনি আপোনাৰ ৰিফাইনেন্সৰ ফেচিলিটিও ৰাখিছেনে ৰিফাইনেন্স হৈ যাব ৰিফাইনেন্স যদি হৈ যাব ডাইৰেক্ট আমি গাড়ী দামলৈ আহিছোঁ এখন টাটা মোবাইল হয় কিমান চনৰ গাড়ী প্ৰাইচ কিমান লগাইছে এখন 2019ৰ গাড়ী হয় আচ্ছা 550 দাম আছে 550,000 হয় 2019 চনৰ গাড়ীটো একদম অ'কে আছে গাড়ী আপোনাৰ তিনিচুকীয়া ৰেজিষ্ট্ৰেশ্যন তিনিচুকীয়া হয় কেছ টকাত লৈ গ'লে আপোনালোকে ডকুমেণ্ট ট্ৰেঞ্চফাৰ কৰি দিব ট্ৰেঞ্চফাৰ কৰাই দিম মোৰ চেনেলৰ মাধ্যমেৰে আহিলে কিবা দাম কমিব নেকি দামটো কিবা এটা চাই দিম আমি যদি আহি পেলাই কয় যে সাজিদদাৰ চেনেলৰ হেৰি দি আহিছোঁ আচ্ছা তেতিয়াহ'লে আমি দামটো চাই দিম নেক্সট এখন আছে বলেৰো পিকআপ হয় এই বলেৰো পিকআপখনৰ প্ৰাইচটো কিমান লগাইছে এইখন 1900 মডেল হয় 2019 চনৰ হয় 2019 চনৰ গাড়ীৰ প্ৰাইচ কিমান লগাইছে প্ৰাইচ আছে আপোনাৰ 680 680,000 হয় ৰিফাইনেন্স হ'ব ৰিফাইনেন্স হৈ যাব কিমান টকা ডাউন পে'মেণ্ট কৰিব লাগিব এইখনত আপুনি 40% ডাউন পে'মেণ্ট দিব লাগিব 40% ডাউন পে'মেণ্ট দিব লাগিব গাড়ী অ'কে আছে গাড়ী অ'কে আছে আৰু এখন বলেৰো পিকআপ এইখন বলেৰো পিকআপৰ দাম কিমান হ'ব এইখন আপোনাৰ 16 মডেল হয় আচ্ছা 580 দাম আছে 580,000 হয় 2016 চনৰ গাড়ী 16 চনৰ ৰিফাইনেন্স হৈ যাব ৰিফাইনেন্স হৈ যাব নেক্সট আৰু এখন বলেৰো পিকআপ এইখন আপোনাৰ 2012ৰ হয় আচ্ছা এইখন ফাইনেন্স নহ'ব কেছ কৰিব লাগিব প্ৰাইচ কিমান লগাইছে এইখন 440 দাম আছে 440,000 নেক্সট আৰু এখন গাড়ী দেখা পাইছোঁ বলেৰো কেম্পাৰ হয় বলেৰো কেম্পাৰ কিমান লগাইছে প্ৰাইচটো 550 দাম আছে আপোনাৰ 550,000 হয় গাড়ীত আপুনি এচি পাই যাব এচিও আছে পাৱাৰ ষ্টেৰিং অ'কে আৰু কিলোমিটাৰটো আপোনাৰ 40,000 আছে কিলোমিটাৰ 40,000 আছে ৰিফাইনেন্স হ'ব ৰিফাইনেন্স হৈ যাব এইখন কিমান টকা ডাউন পে'মেণ্ট দিব লাগিব 40% 40% 45% দিলে হৈ যাব মানে 45% বা 40% দিলে ৰিফাইনেন্স হৈ যাব ৰিফাইনেন্স হৈ যাব টাটা যোদ্ধাখনৰ প্ৰাইচ কিমান লগাইছে এইখন আপোনাৰ 650 দাম আছে 2020ৰ গাড়ী হয় 2020 চনৰ গাড়ী 650,000 লগাইছে হয় গাড়ীটো অ'কে আছে গাড়ী অ'কে আছে ৰিফাইনেন্স হৈ যাব ৰিফাইনেন্স হৈ যাব আপোনালোকৰ যদি পচন্দ আছে টাটা যোদ্ধাখন লৈ যাব পাৰে খুব ধুনীয়া হৈ আছে শ্ব'ৰুম কণ্ডিশ্যন হৈ আছে 650,000 তেওঁলোকে দাম ৰাখিছে আপোনালোকে দামটো কমাব পাৰিব লগতে যেতিয়া আপোনালোকে টাটা যোদ্ধাখন লৈ যাব তো সম্পূৰ্ণ ডকুমেণ্ট আপোনালোকক ট্ৰেঞ্চফাৰ কৰি দিব আপোনালোকে ট্ৰেঞ্চফাৰ কৰিব নালাগে নেক্সট আৰু এখন বলেৰো পিকআপ আছে দাদা এই বলেৰো পিকআপখনৰ প্ৰাইচটো কিমান হ'ব এইখন 650 দাম আছে 2018 মডেল হয় 650,000 হয় 2018 চনৰ গাড়ী 2018 চনৰ গাড়ী বলেৰো পিকআপ 650,000 লগাইছে ৰিফাইনেন্স হৈ যাব খুব ধুনীয়া হৈ আছে গাড়ীখন এছেচৰিজ বহুত কিবা কিবি লগাই ৰাখিছে আৰু বডিটো খুব ধুনীয়াকৈ বনাই ৰাখিছে 4টা টায়াৰ ব্ৰেণ্ড নিউ লাগি আছে আপোনালোকৰ যদি বলেৰো পচন্দ হৈছে বলেৰো পিকআপ পচন্দ হৈছে 2018 চনৰ তেতিয়াহ'লে আপোনালোকে আহক নেহাকা বজাৰ পাৰ্কিং নেহাকা বজাৰ পাৰ্কিঙৰ পৰা আপোনালোকে এই বলেৰো পিকআপখন 650,000 টকাত আপোনালোকে বলেৰো পিকআপখন লৈ যাব পাৰিব নেক্সট এখন আছে আপোনাৰ ফৰ্চ কোম্পানী ট্ৰেভেলাৰ এই ট্ৰেভেলাৰখনৰ প্ৰাইচটো কিমান ৰাখিছে এইখন 650 দাম আছে 2018ৰ মডেল ট্ৰেভেলাৰখন যদি পচন্দ হৈছে তেতিয়াহ'লে আপোনালোক আহক নেহাকা বজাৰ পাৰ্কিং নেহাকা বজাৰ পাৰ্কিঙৰ পৰা আপোনালোকে ট্ৰেভেলাৰখন লৈ যাব পাৰিব 650,000ৰ পৰা আপোনালোকে দাম কমাব পাৰিব কোনো অসুবিধা নাই আহক গাড়ী লৈ যাওক নেহাকা বজাৰ পাৰ্কিঙৰ পৰা আৰু এই গাড়ীখনৰ মই ভিতৰটো দেখুৱাই দিওঁ আপোনালোকৰ ভিতৰটো চাওক কেনেকুৱা হৈ আছে তো দেখা পাইছে খুব ধুনীয়া হৈ আছে ট্ৰেভেলাৰখনৰ ভিতৰটো আৰু এই ট্ৰেভেলাৰখন আপোনালোকে 650,000 টকাত লৈ যাব পাৰিব এই গোটেই গাড়ীখিনিৰ ভিতৰত যদি আপোনালোকৰ যদি এখন গাড়ী যদি পচন্দ হৈছে তেতিয়াহ'লে আহক নগাঁও নেহাকা বজাৰ পাৰ্কিং আহি আপোনালোকৰ ঘৰলৈ এখন
মাল টনা গাড়ি আপোনালোকৰ ঘৰলৈ লৈ যাওক যদি ভিডিওটো চাই ভাল পালে লাইক কমেন্ট শেয়ার কৰিব নতুন এটা ভিডিও লৈ পুনৰ এটা ভিডিওত লগ পাম আজি লৈ আহো জয় আহোম নমস্কাৰ